পৰখি বাইছানে পঙালে চাইছানে খুটিব নালাগে জানো বা বেটা মজা হৈ গৈছে দিনক দিনে তোৰ দেই কি টিকলি তইচোন একদম পুৰা মঞ্চত উঠিব পৰা হৈ গৈছে দিনক দিনে দেখোন হেই হয় নেকি হয় আকৌ বে এইবোৰ বাদ দে সেই ল'ৰাহঁত মোৰ কথা এটা ঘপকৈ মনত পৰি গ'ল আমি তিনিটা এনেহে বহি আছোঁ আমাৰ পিছফালে হোলাতে বৰশী বাংগে ব'ল তিনিটাই কেলা বিয়া বাৰু পতা নাই এতিয়া তহঁতৰ পিছফালে গৈ মহক কেছ খুৱাই মৰিবলৈ নাই দেই মই হ'লে কথাটো পিছে বেয়া কোৱা নাই বুজিছ এই গৰমখনত ইয়াত বহিনো লেকচাৰ মাৰি কি যাম মাছ কেইটামানকে পাম পিছফালে বৰশীকে বাংগে ব'ল নহ'লে টাইম পাছো হৈ যাব আৰে ভাই তাহাঁতৰ পিছফালে মহ কিমান ওলাই তই জানো চিল ব্ৰ' চিল কেলে চিন্তা কৰিছ বে মই থাকোঁতে তহঁতি এই চিকালি জিন্দাবাদ এতিয়াই গৈ মই ৰন্টুৰ দোকানৰ পৰা কণী প্লেট কেইখনমান লৈ লওঁগৈ তাৰপিছত বৰশী বাবলৈ আহি যাবি তহঁতি 2 বজাত দেই ময়ো ওলাংগে তেনেহ'লে অ'কে ব্ৰ' ব'ল এতিয়া যাওঁ মা আকাশ পিকলি আৰু মিকলি নহা আগতে মই অদুমচটো ঘঁহি লওঁ বেটাহঁত পাবি আজি ৰহ অদুমচ ঘঁহি ল'ম তহঁতৰ মহে খাই মাৰিব তাৰপৰা মই বাচি যাম পূৰা ঘঁহি ল'ম বাপেকে মুখে চুখে ঘঁহি ল'ম পূৰা ৰহ তই চিকলি হ'ল নেকি ব'ল আকৌ ব'ল জল্দি ব'ল 2টা বাজিলেই দেখোন মই গম পাইছিলোঁ তো তহঁতি লেকচাৰ মাৰি থাকিবি ব'ল আকৌ ব'ল জল্দি ব'ল জল্দি ব'ল কেঁচুটো আগতে খান্দি লওঁগৈ ব'ল পিছফালে গোবৰ আছে নহয় পাবি আজি ব'ল আজি তহঁতি দুইটাই ব'ল ভালকৈ ব'ল দিম আজি বিচাৰ জল্দি বিচাৰ পাবি ইয়াতে পাবি মই 2ডাল মানহে পাইছোঁ বে পিকলি হৈ যাব দে মই 5ডাল মান পালোৱেই আৰু 2ডাল মান পালে হৈ যাব এই ল'ৰাহঁত কেঁচু বিচাৰি হ'ল নে তহঁতি ব'ল আকৌ জল্দি ব'ল হৈ গ'ল ব'ল জল্দি ব'ল 10ডাল মানহে পালোঁ হৈ যাব নহয় ন হৈ যাব ব'ল মা কা বহুত দেৰি কৰিলি কেলা ইয়াতে 2:30 বাজিলেই বইনাৰ পুতেক চিকলি কণী প্লেট আনিছিল নে জ্বলাই আকৌ জ্বলাই বাল গোটেই মহে কামুৰিছে কেলা কাৰণে মই জ্বলাইছোঁ এই বাল কেলা তহঁতি বৰ উৎপাত কৰি থাক সেই মাছ 2টা পাইছিলোঁ উৎপাত কৰিবলৈ আৰম্ভ কৰিলে তহঁতি অ' কেলা জুই চোলাটো আনিবলৈ পাহৰি থাকিলোঁ নহয় হে বাল এতিয়া মানে আমি মহৰ কামনি খাই মাছ ধৰিব লাগিব নেকি অ' কেলা গোটেই মহে কামুৰিছে ৰে বাল একো নহয় দে বেছি দেৰি নাপাওঁ নহয় অকণমান দেৰিহে পাম অকণমান মহে কামোৰ একো নহয় দে বা এই কেলা নহ'ব দেই মই মাছ চাছ নাপাওঁ যাওঁহে মই হ'লে দেই চিকলি বাও যদি বা মই যাওঁ ময়ো যাওঁগে বাল কেলা ইমান মহে খাইছে বাল কেলা মাছ ধৰিব নোৱাৰি দেই ব'ল যাওঁগে ব'ল এই কেলা মাছ কেইটামান পাইছিলোঁ তহঁতি বৰ উৎপাত কৰ দেই অকণমান বাওঁ ৰহ দুদু ভাই কেটি পিতে কেলা কথা ক'ব লাগিছ গোটেই মহে খাই দবৰা কৰিছে আমাক তই আকৌ মাছ খাওঁ যাওঁ ব'ল ব'ল আৰু তেনেহ'লে যাওঁগৈ ব'ল কেলা মোক দবৰা কৰিলে কঁকালতো ফুলাই দিলে মহে খাই মইনা পোৱালিহঁত জহনীয়াহঁত মহৰ কামনি কেইটামান খাব নোৱাৰো তহঁতি ব'ল বেটা আমাৰ দুটাক গোটেই মহে খাই দবৰা কৰিলে তোক যে এজনী মহেও নাখালে কেছটো কি মিকলি ডাল মে কুছ কালা হে মোৰ লাগিছে তেনেকুৱা কিবা হে হয় বেটা মই ঘৰৰ পৰা অদুমচ ঘঁহি গৈছিলোঁ অদুমচ এইটো কি বে আৰে ভাই সেইটো হৈ গ'লে এজনী মহেও জোকেও একোৱেই নাখায় মানে বেটা তই আমাক মহৰ কামোৰ খুৱাবলৈহে নিলি মাছটো এজনীও নাপালোঁ তই আধা কেজিমান মাছ পাইছ বৰশীতে আজি তই কেনেকুৱা লাগিলে আজি মহৰ কামনি খাই মনত ৰাখিবিনে কেলা ইমান গৰম তাৰ পইঞ্চি তোৰ এইবোৰ লেকচাৰ মিকলি দে হাত ধুলাই আৰম্ভ কৰ হিচাপ বৰাবৰ হৈ গ'ল বেটা আৰু নকওঁ আৰু এনেকুৱা কামে ঠিকে আছে দে আৰু তেনেকুৱা কাম নকৰিবি আৰু জীৱনত ব'ল মিকলি আমি যাওঁ আমিনো মানুহ না নচলা দুটকা ঐ আমিনো মানুহ না বাটল খেতে মা এজা কৈছো কেঁচু